Hello everyone, welcome to eKuhipat. আজি আমি 13 নৱেম্বৰ আজিৰ দিনটোত নিউজপেপাৰত যি ইম্পৰ্টেণ্ট নিউজ আহিছে সেইখিনি আমি আজি চাবলৈ গৈ আছোঁ। আমাৰ এক্সাম পাৰ্চপেক্টিভৰ পৰা যোনখিনি বাতৰি আমাৰ কাৰণে ইম্পৰ্টেণ্ট হয় সেইখিনি বস্তু আমি আজি আমাৰ ক্লাছটোত চাম। চ' লেটছ ষ্টাৰ্ট দ্য ক্লাছ টুডে। ফাৰ্ষ্ট টপিকটো আমি লৈছোঁ নেশ্যনেল ওৱান হেল্থ মিছন টু ফাইট জুন'টিক ডিজিজেছ। ঠিক আছে, চ' আমি জুন'টিক ডিজিজ বুলি ক'লে আমি জানো the diseases which transfers from animals to human beings. So যোনবিলাক ডিজিজ আমাৰ এনিমেলছৰ পৰা জীৱ জন্তুৰ পৰা যেতিয়া মানুহলৈ যোনটো ট্ৰেন্সফাৰ হয় সেইবোৰ ডিজিজক আমি জুন'টিক ডিজিজ বুলি গম পাওঁ, ৰাইট? চ' আমি নিউজটো চাওঁ যে ইণ্ডিয়ান গভৰ্ণমেণ্ট হেজ এপ্ৰুভড আ নিউ ক্ৰছ মিনিষ্ট্ৰিয়েল মিছন কল দ্য ওৱান হেল্থ মিছন। ওৱান হেল্থ মিছন বুলি এটা মিছন আনিছে যোনটো 383 crore বাজেট এটা লৈ পেলাই আনিছে to strengthen surveillance, research and response to zoonotic diseases that jumps from animals to humans. So zoonotic diseaseৰ ক্ষেত্ৰত surveillance, research আৰু response সেইখিনি বস্তু কৰিবৰ কাৰণে 383 crore rupees বাজেট এটা আনিছে ইণ্ডিয়ান গভৰ্ণমেণ্টে, ঠিক আছে? With about 75% of new human infectious disease being animal origin, that initiate will coordinate human health, animal health and environmental sector. চ' আমি জানো যে ওৱান হেল্থ বুলি ক'লে আমাৰ হিউমেন হেল্থ, এনভাইৰমেণ্টেল হেল্থ আৰু এনিমেল হেল্থ সেই তিনিটা হেল্থৰ মাজত এটা বেলেঞ্চ থাকিব লাগিব আৰু তিনিটাৰ ফিল্ডতে আমি কাম কৰিব লাগিব। সেই কোলাবৰেশ্যন, কোঅৰ্ডিনেশ্যন, কমিউনিকেশ্যনটো যেতিয়া থাকিব তেতিয়াহে আমি ক'ব পাৰিম যে উই হেভ এন হেল্ডি এনভাইৰমেণ্ট, ৰাইট? চ' সেইটো দিশতে আমাৰ গভৰ্ণমেণ্টে কাম কৰিছে বিকজ আমি দেখা পাওঁ যে 75% অফ হিউমেন ইনফেকচিয়াছ ডিজিজ আৰ এনিমেল অৰিজিন। আমি গম পাওঁৱেই এনিমেলৰ পৰা ৰিলেটেড বহুত ডিজিজেছ হৈ থাকে, এৰাউণ্ড 75%। চ' সেইটো টেকেল কৰাটো বহুত ইম্পৰ্টেণ্ট হয়, ঠিক আছে? চ' সেইটো ৰিলেটেড আমি এইটো নিউজ চালোঁ আৰু ৰেলেভেঞ্চ আমি যদি চাব যাওঁ এনেকুৱা টপিকবোৰ আমাৰ GS পেপাৰ 2ৰ কাৰণে ইম্পৰ্টেণ্ট হয় কাৰণ ইছ্যুজ ৰিলেটিং টু হেল্থ, পাব্লিক হেল্থ ইনফ্ৰাষ্ট্ৰাকচাৰ, ডিজিজ কণ্ট্ৰল সেইবিলাক ৰিলেটেড। দেন আমাৰ GS পেপাৰ 3ৰ কাৰণে ইম্পৰ্টেণ্ট হয় ছায়েন্স এণ্ড টেকন'লজি, হেল্থ, এনভাইৰমেণ্ট, লাইক জুন'টিছ, ইক'চিষ্টেম সেইবিলাক ৰিলেটেড যি কুৱেশ্যন আহে তাৰ কাৰণে ইম্পৰ্টেণ্ট হয়, ঠিক আছে? আমি চাওঁচোন এনেকুৱা ৰিলেটেড MCQs কেতিয়াবা কেনেকৈ আহিব পাৰে আমাৰ যিকোনো এক্সামছত, কম্পিটিটিভ এক্সামত। চ' দ্য ওৱান হেল্থ এপ্ৰ'চ এমফেচাইজ ইণ্টাৰেকশ্যন এমং হুইচ ছেক্টৰ। ইয়াৰ ভিতৰত আপোনালোকে ৰাইট এনচাৰটো কমেণ্ট ছেকশ্যনত দিব, ঠিক আছে? আৰু হুইচ অফ দ্য ফলোয়িং যে জুন'টিক ডিজিজ সেইটো কওক মোক, এইটো কমেণ্ট ছেকশ্যনত দিব। আৰু ইয়াতে মই মেইনছ কুৱেশ্যনো দুটা দি দিছোঁ, আপোনালোকে ট্ৰাই কৰিব মেইনছ এনচাৰটো লিখিবলৈ, ঠিক আছে? আৰু আপোনালোকে ছাবমিট কৰিব পাৰে আমাৰ eKuhipat-ত, অ'কে? চ' নেক্সট টপিকটোত আহোঁ। Delhi air quality crisis. Air quality index is severe zone. GREP stage 3 applied. So আমি Delhi air quality নিউজৰ বাৰে বাৰে পায়ে আছোঁ যে ইমান বেয়া, ইমান পলিউটেড হৈ গৈছে এতিয়া ন Delhi এয়াৰ, যোনটো এতিয়া চিটুৱেশ্যন আমি দেখি আছোঁ চব ফালৰ পৰা, আমি নিউজত পায়ে আছোঁ প্ৰায়। আজি আমি এইটো ৰিলেটেড এটা টপিক পালোঁ নিউজ পেপাৰত যে গ্ৰেপ ষ্টেজ 3 এপ্লাই কৰিছে বুলি কৈছে। গ্ৰেপ মানে কি হয়? গ্ৰেডেড ৰেছপন্স একশ্যন প্লেন, ঠিক আছে? গ্ৰেডেড ৰেছপন্স একশ্যন প্লেন আৰ ছেট অফ গাইডলাইনছ ইমপ্লিমেণ্টেড বাই কমিশ্যন ফৰ এয়াৰ কোৱালিটি মেনেজমেণ্ট। কমিশ্যন ফৰ এয়াৰ কোৱালিটি মেনেজমেণ্ট CAQM ইমপ্লিমেণ্ট কৰা এটা ছেট অফ গাইডলাইন। সেইটো তেতিয়া ইমপ্লিমেণ্ট কৰে যেতিয়া এয়াৰ কোৱালিটি যেতিয়া বহুত বেছি ডিটৰিয়েট হৈ থাকে বা বহুত পলিউশ্যন হয় কিবা এটা এৰিয়াত, তেতিয়া আনে আৰু সেই বস্তুটোত 4টা ফেজত কৰে, ঠিক আছে? চ' ষ্টেজ 1 বুলি কয় যেতিয়া এয়াৰ কোৱালিটিটো বহুত পুৱৰ থাকে, ষ্টেজ 2 যেতিয়া ভেৰি পুৱৰ, ষ্টেজ 3 ছিভিয়াৰ এণ্ড ষ্টেজ 4 ভেৰি ছিভিয়াৰ, ঠিক আছে? চ' আমাৰ দেলহি এয়াৰ কোৱালিটিটো মানে এতিয়া ইমানে বেয়া হৈ গৈছে তাক আমাৰ ষ্টেজ 3ত ৰাখিছে গ্ৰেডৰ, ঠিক আছে? চ' Delhi's air quality index plunged dramatically, report indicating 409 to 644 এবাৰ। চ' বহুত বেছি হৈ গৈছে এতিয়া, leading to smoke blanket, very poor visibility and triggering of the GREP stage 3 measure. চ' ইমান গম পাইছোঁৱে আমি, poor visibility দেখাই নাপাই, চাওকচোন কেনেকুৱা অৱস্থা হৈছে, স্মগ ক্ৰিয়েট হৈ গৈছে চবফালে। চ' authorities are under pressure to curb stubble burning from neighboring state. আমি জানো stubble burning এটা major reason হয় because of this situation right now. So enforce vehicular and industrial restrictions and coordinate with states to reduce pollution. ঠিক আছে? চ' অথৰিটিজে একশ্যনছ লৈছে যাতে ষ্টেবল বাৰ্ণিংটো কমাব পাৰে, ভেহিকুলাৰ এমিশ্যনছখিনি কমাব পাৰে আৰু ইণ্ডাষ্ট্ৰিয়েল ৰেষ্ট্ৰিকশ্যনছ আনিছে যাতে চব ফালৰ পৰা কোঅৰ্ডিনেশ্যন কৰিছে যাতে পলিউশ্যনটো কমাব পাৰি আৰু এই চিটুৱেশ্যনটো বেটাৰ কৰিব পাৰি, ঠিক আছে? বহুতো হেল্থ ইছ্যুজো হৈ আছে মানুহৰ বিকজ অফ দিছ চিটুৱেশ্যন।
So আমি চাই লওঁ Delhi recorded its second consecutive day of severe air quality index. Severe বহুত বেছি আমি দেখিছোঁ. It's getting very worse. Reaching 428. মানে ডিচেম্বৰৰ পৰা এইটো worse বুলি কৈছে last year ৰ ভিতৰত. আৰু stubble burning contribute কৰিছে 22.47 to Delhi's particulate matter 2.5. আমি জানো particulate matter 2.5 আৰু particulate matter 10 ৰ কনচেন্ট্ৰেশ্যনটো বেছি হ'লে আমি জানো যে it's very harmful. আৰু particulate matter 2.5 concentration আমি দেখিছোঁ 22.47%, the highest this season. গম পালোঁ আমি সেইটো কথা। আৰু দেন সুপ্ৰিম কোৰ্টে ডাইৰেক্ট কৰিছে পাঞ্জাব এণ্ড হাৰিয়ানা যে কাৰ্ব কৰিবৰ কাৰণে আমি যোনটো ক'লোঁ ষ্টাবল বাৰ্ণিঙৰ ৰিলেটেড ক্ৰপ ৰেচিডিউ যোনটো হৈ থাকে সেইখিনি বাৰ্ণ কৰি দিয়ে পাঞ্জাব হাৰিয়ানা UP সেইবিলাক জেগাত যোনটোৱে মানে বহুত বেছি কণ্ট্ৰিবিউট কৰে দিল্লীৰ পলিউশ্যনটোৰ ক্ষেত্ৰত। চ' আমি সেইটো বস্তু কাৰ্ব কৰাৰ কথা ডিচিশ্যন সেইটো বস্তু কাৰ্ব কৰাৰ একশ্যন লোৱা গৈছে। চ' এক্সামৰ কাৰণে আমাৰ কিয় ইম্পৰ্টেণ্ট হয় এইটো চালোঁ এনভাইৰমেণ্ট এণ্ড ইক'লজি ৰিলেটেড পলিউশ্যনৰ ৰিলেটেড আমাৰ বহুত ইম্পৰ্টেণ্ট হৈ যায়। গভৰ্নেন্সৰ ক্ষেত্ৰত ষ্টেট চেণ্টাৰ কোঅৰ্ডিনেশ্যন ইমপ্লিমেণ্টেশ্যন অফ এনভাইৰমেণ্টেল লজ তেনেকুৱা ৰিলেটেড আমাৰ এইবিলাক বাতৰি ইম্পৰ্টেণ্ট হয়। দেন MCQ মই ইয়াত দিছোঁ এটা আপোনালোকে এটেম্প কৰক আৰু কমেণ্ট ছেকশ্যনত দিব ঠিক আছে। আৰু মেইনছৰো কুৱেশ্যন দুটা মই দি দিছোঁ প্লিজ এটেম্প্ট ইট। দেন আমি থাৰ্ড নেক্সট টপিকটোত আহিলোঁ ৰিডাকশ্যন ইন ইণ্ডিয়াছ টিউবাৰকুলোচিছ বাৰ্ডেন 21% ডিক্লাইন অভাৰ লাষ্ট ডেকেড। আমাৰ টিউবাৰকুলোচিছৰ কথা আমি বহুত শুনি থাকোঁ ৰাইট, কিন্তু আমাৰ এতিয়া গুড নিউজ হৈছে যে ৰিডাকশ্যন হৈছে বুলি কৈছে টিউবাৰকুলোচিছৰ যোনবিলাক আমি ইনচিডেণ্টছ পাই থাকোঁ 21% ডিক্লাইন হৈছে বুলি কৈছে লাষ্ট ডেকেডতকৈ। So it's a good news for us. According to reports, India has achieved a 21% decline in TB incidence over the past decade, which is almost double the global average. So global average 12% hoy tar ami double develop mane improve kori aso 21%, which is a good news achievement for us. Amar aru koribo ase obviously. We need to take it to zero, but we are on the way. ঠিক আছে। The process reflects strengthening of detection, treatment, and public health measure, though the country still faces challenges to meet WHO's elimination target. মানে ডিটেকশ্যন ট্ৰিটমেণ্ট আৰু পাব্লিক হেল্থ মেজাৰখিনি ষ্ট্ৰেংথেনিং কৰাৰ কথা কৈছে। আৰু এতিয়া আমাৰ কাণ্ট্ৰিখনে ষ্টিল চেলেঞ্জেছখিনি মানে এলিমিনেশ্যনৰ টাৰ্গেট যোনখিনি মানে WHO দিছে সেইখিনি ষ্টিল মানে মিট কৰিব পৰা নাই, যদিও মানে বহুতখিনি একশ্যনছ লোৱা গৈছে ষ্ট্ৰেংথেন কৰিবৰ কাৰণে ট্ৰিটমেণ্ট প্ৰচেছটো হেল্থ কেয়াৰ ডিটেকশ্যন যাতে হয় আৰ্লি ডিটেকশ্যন যাতে হয় সেই বস্তুখিনি ওপৰত ৱৰ্ক কৰা হৈছে ঠিক আছে। চ' সেইটো এটা ভাল নিউজ হয়। আমাৰ এনেকুৱা হেল্থ ৰিলেটেড যদি কিবা আমাৰ কুৱেশ্যনছ আহে কেতিয়াবা আমি সেইটো বস্তু মেনশ্যন কৰিব পাৰোঁ। এটা ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'ল 3 ছ'চিয়েল ছেক্টৰ ডেভেলপমেণ্ট হেল্থ ইছ্যু তেনেকুৱা ৰিলেটেড এক্সাম পাৰ্চপেক্টিভৰ পৰা ইম্পৰ্টেণ্ট হৈ যায়। তাৰপিছত আমি এতিয়া ইয়াতো MCQs দিছোঁ, MCQ এটেম্প্ট কৰক। দেন মেইনছ কুৱেশ্যনো মই দি দিছোঁ, প্লিজ চাই ল'ব এবাৰ ট্ৰাই কৰিব এটেম্প্ট কৰিবলৈ ঠিক আছে। Ethiopia to host COP32 in 2027, uncertainty over COP31 host. Ethiopia has been confirmed as the host of 32nd United Nations Climate Change Conference, COP, Conference of Parties আমি যা শুনি থাকোঁ under United Nations Framework Convention of Climate Change framework under আমাৰ Conference of Parties হয় every year, right? So 2027 যোনটো Conference of Parties হ'ব তাত কোৱা গৈছে যে ইথিওপিয়াই হোষ্ট কৰিব ঠিক আছে, যোনটো 32nd COP হ'ব। So and this decision marks an important moment for Africa. এইটো এটা বহুত ইম্পৰ্টেণ্ট মুমেণ্ট হয় আফ্ৰিকাৰ কাৰণে, বিকজ ইট উইল লিডাৰশ্বিপ ৰোল যোনটো হয় মানে গ্ল'বেল ক্লাইমেটত তাত মানে আমাৰ আফ্ৰিকাৰ যোনটো মানে ডেভেলপমেণ্ট বা গ্ৰ'থ আমি সেইটো ৰিফ্লেক্ট কৰিব সেইটোৱে। চ' ইথিওপিয়া ৱাজ চ'জেন বাই দ্য আফ্ৰিকান গ্ৰুপ অফ নেশ্যন লিডিং নাইজেৰিয়াছ বিড ঠিক আছে। চ' মিনৱাইল দ্য হোষ্ট অফ কনফাৰেন্স অফ পাৰ্টি 31 যোনটো 2026 হ'ব সেইটো এতিয়ালৈকে ডিচাইড হোৱা নাই, বিকজ অষ্ট্ৰেলিয়া আৰু টাৰ্কিৰ মাজত এটা কম্পিট হৈ আছে যোনটো এতিয়ালৈকে একো চিয়'ৰ হোৱাগৈ নাই। কিন্তু আমাৰ এইটো হৈছে যে ইথিওপিয়াই COP32 হোষ্ট কৰিব। সেইটো বস্তু আমাৰ নিউজত কেতিয়াবা কাৰেণ্ট এফেয়াৰ্ছ MCQs কেতিয়াবা কুৱেশ্যন যেতিয়া আহে এক্সামত তেতিয়া আহি যাব পাৰে ঠিক আছে। আৰু দ্য চইচ অফ ইথিওপিয়া এম্ফেচাইজেছ গ্ল'বেল এটেনশ্যন অন ডেভেলপিং নেশ্যন এণ্ড ৰিজনছ ডেট আৰ মষ্ট ভালনাৰেবল টু দ্য ইম্পেক্ট অফ ক্লাইমেট চেঞ্জ ছাচ এছ
drought, desertification, water scarcity. So সেইবিলাক situation আমি দেখো তেনেকুৱা জাগাত ডেভেলপিং নেশ্যন আৰু ৰিজনৰ ক্ষেত্ৰত এইটো এটা বহুত ভাল নিউজ যে এটা তেনেকুৱা এটা প্লেছত যেতিয়া মানে হোষ্ট কৰিব তেতিয়া সেই বস্তুবোৰ ভালনাৰেবিলিটি যোনখিনি আছে বা ইম্পেক্ট যোনখিনি পৰি আছে সেই বস্তুখিনিৰ ওপৰত বেছি ফ'কাছ যাব So this move also brings focus on the need for greater climate finance. So greater climate finance যে আমাৰ লাগে সেই বস্তুটোৰ ওপৰতো ফ'কাছ আহিব সেইটো আমাৰ এটেনশ্যনত বেছিকৈ আহিব ছাপৰ্ট যে দৰকাৰ হয় লছ এণ্ড ডেমেজ কম্পেনচেশ্যন যোনখিনি দৰকাৰ হয় ফৰ ডেভেলপিং এণ্ড লিষ্ট ডেভেলপ কাণ্ট্ৰিজ চ' সেই লিষ্ট ডেভেলপ আৰু ডেভেলপিং কাণ্ট্ৰিজখিনিৰ ক্ষেত্ৰত মানে সেই ডেভেলপমেণ্টখিনি আনিবৰ কাৰণে এটা গুড ইনিচিয়েটিভ এটা মটিভেশ্যন ক্ৰিয়েট কৰিব সেইটো কনফাৰেন্স অফ পাৰ্টিজৰ হোষ্টিং কৰাৰ কাৰণে ঠিক আছে চ' ডেভেলপিং এণ্ড আণ্ডাৰ ডেভেলপ কাণ্ট্ৰিজবিলাক লিষ্ট ডেভেলপ কাণ্ট্ৰিজবিলাকৰো কণ্ট্ৰিবিউশ্যন যেতিয়া বেছিকৈ থাকিব পাৰ্টিচিপেশ্যন যেতিয়া বেছি থাকিব চ' তেতিয়া মানে সেই আমাৰ যোনখিনি চেলেঞ্জেছ হয় এনভাইৰমেণ্টেল চেলেঞ্জেছ হওক বা অল ৰাউণ্ডেড যোনখিনি ভালনাৰেবিলিটি সেইখিনি বেছিকৈ ফ'কাছত আহিব আৰু সেইখিনি কোপ কৰাৰ বেছি সম্ভাৱনা আৰু বেছি একশ্যনছ লোৱাৰ আমি সম্ভাৱনা দেখা পাম আৰু ইণ্ডিয়া হেজ হোষ্টেড দ্য UNFCCC Conference of Parties 8 আমাৰ কেতিয়াবা আহি যাব পাৰে ন আমাৰ কনফাৰেন্স অফ পাৰ্টিজ কোনটো আমাৰ ইণ্ডিয়াই হোষ্ট কৰিছে চ' আমাৰ কনফাৰেন্স অফ পাৰ্টি 8 হোষ্ট কৰিছিলে ইণ্ডিয়াই যোনটো নিউ দিল্লীত হৈছিলে তাৰপিছত 2002ত হৈছিলে আৰু অলছ' কনফাৰেন্স অফ পাৰ্টি 33 কৰিব হোষ্টিং হুইচ উইল বি অন 2028 এক্সপ্ৰেছ কৰিছে বুলি লিখিছে এতিয়ালৈকে ফাইনেলাইজ হোৱা নাই সেইটো আমি পিছলৈ গম পাম এক্সপ্ৰেছ ইজ ইণ্টেনশ্যন টু হোষ্ট COP 33 in 2028 ঠিক আছে চ' আমি এনালিটিকেল ইনচাইট এটা দিছোঁ ইথোপিয়াই যেতিয়া কনফাৰেন্স অফ পাৰ্টি 32 কৰিব ইট উইল চিম্বলাইজ এ ৰাইজিং প্ৰমিনেঞ্চ অফ আফ্ৰিকা এণ্ড গ্ল'বেল চাউথ ইন শ্বেপিং দ্য ক্লাইমেট ডিছক'ৰ্ছ এইটো মই অলৰেডি ক'লোৱেই চ' সেইটো আমি গম পালোঁ ইটছ ছিগনেলছ এ ইনক্লুজিভ শ্বিফ্ট ইন গ্ল'বেল এনভাইৰমেণ্টেল ডিপ্ল'মেচি চ' এটা শ্বিফ্ট আহিব বুলি কৈছে গ্ল'বেল এনভাইৰমেণ্টেল ডিপ্ল'মেচিত আফ্ৰিকাজ হোষ্টিং ৰাইটছ প্ৰভাইড ভিজিবিলিটি টু ক্লাইমেট ভালনাৰেবল ৰিজন সেইটোও মই ক'লোৱেই যে ক্লাইমেট ভালনাৰেবল ৰিজনখিনিৰ ওপৰত ফ'কাছ আহিব বেছিকৈ আৰু ডেভেলপিং নেশ্যন যোনবিলাক আছে লাইক ইথোপিয়া কেন পুছ ফৰ ক্লাইমেট ফাইনেন্স ৰিফৰ্ম এণ্ড টেকন'লজি ট্ৰেন্সফাৰ আৰু ইণ্ডিয়াৰ কাৰণেও এটা গুড মানে এটা অপৰচুনিটি হয় এইটো বিকজ ইট উইল ষ্ট্ৰেংথেন চাউথ এণ্ড চাউথ কোঅপাৰেশ্যন অন ছাষ্টেইনেবল এনাৰ্জি ক্লাইমেট এডেপ্টেশ্যন এণ্ড ফুড ছিকিউৰিটি ঠিক আছে চাউথ কোঅপাৰেশ্যনটো আৰু ষ্ট্ৰেংথেন হ'ব আৰু শক্তিশালী হ'ব বুলি আমি আশা কৰিব পাৰোঁ চ' ৰেলেভেঞ্চ ফৰ এক্সাম আমি যদি ক'ব যাওঁ GS পেপাৰ টু ইণ্টাৰনেশ্যনেল ৰিলেশ্যন ৰিলেটেড আমাৰ এইটো ইম্পৰ্টেণ্ট হৈ যায় দে এনভাইৰমেণ্ট ক্লাইমেট চেঞ্জ ছাষ্টেইনেবল ডেভেলপমেণ্ট ৰিলেটেড essay পেপাৰৰ কাৰণে এনেকুৱা টপিকৰ ক্ষেত্ৰত আমাৰ ইম্পৰ্টেণ্ট হৈ যায় এনেকুৱা হেৰি ইছ্যুজবিলাক ঠিক আছে এনেকুৱা নিউজবোৰ চ' MCQs মই ইয়াত দিলোঁ মেইনছৰ প্ৰেক্টিছ কুৱেশ্যনো দিছোঁ সেইখিনি আপোনালোকে এটেম্প্ট কৰিব আৰু কমেণ্ট ছেকশ্যনত দিব তো নেক্সট টপিকটোত আহোঁ হোৱাট মেক্স ইণ্ডিয়া ইনক্ৰিজিংলি ভালনাৰেবল টু ট্ৰপিকেল চাইক্ল'নছ আমাৰ ট্ৰপিকেল চাইক্ল'নৰ ক্ষেত্ৰত আমাৰ ইণ্ডিয়াখন কিয় ভালনাৰেবল সেইটোৱে কৈছে আমি ইণ্ডিয়ান এক্সপ্ৰেছত এটা আৰ্টিকেল পাইছিলোঁ য'ত এনালাইজ কৰিছে যে যোনটো মানে চাইক্ল'ন মন্থা বুলি অন্ধ্ৰপ্ৰদেশৰ যোনটো আহিলে আৰু নেইবাৰিং ষ্টেটত যোনটো এফেক্ট কৰিছিল ৰিচেণ্টলি আমাক সেইটো ইম্পেক্টটো মানে কৈছিল আমাৰ কিয় মানে হয় মানে ইমান ভালনাৰেবল কিয় হয় আমাৰ ইণ্ডিয়াখন ট্ৰপিকেল চাইক্ল'নছৰ কাৰণে আৰু আমি গম পাইছোঁ যে ইট ডেমেজড বহুত হেক্টৰ্ছ অফ ক্ৰপ 87,000 হেক্টৰ্ছ অফ ক্ৰপ এষ্টিমেটেড লছ 6,384 crore লছ হৈছে বিকজ অফ চাইক্ল'নছ তাৰপিছত চাইক্ল'নছ কণ্ট্ৰিবিউটছ 28.6% অফ ডেথ ফ্ৰম এক্সট্ৰিম ৱেডাৰ ইভেণ্ট 1970 বা 2019লৈকে আমি দেখিছোঁ 28.7% অফ ডেথ হৈছে এক্সট্ৰিম ৱেডাৰ ইভেণ্টছৰ কাৰণে ঠিক আছে দেন ৰিজন ফৰ ৰাইজিং ভালনাৰেবিলিটি ক্ৰিয়েট হয় মানুহবিলাকৰ কেনেকুৱা অৱস্থা হয় ৰাইট যদি তেনেকুৱা এটা ইনচিডেণ্ট হয় চাইক্ল'নে এফেক্ট কৰে হিট কৰে চ' চাইক্ল'ন পূৰণ এৰিয়াছবিলাকত বহুত ডেভাষ্টেটিং এটা ইম্পেক্ট পেলায় চ' ক্লাইমেট চেঞ্জ এণ্ড ৰাইজিং চি ছাৰ্ফেচ টেম্পাৰেচাৰ আমি দেখোঁ ক্লাইমেট চেঞ্জো বহুত দেখোঁ আমি এজ এ ৰিজাল্ট অফ ইট এণ্ড চি ছাৰ্ফেচ টেম্পাৰেচাৰ আমি বাঢ়ি যোৱা দেখা পাওঁ কোষ্টেল পপুলেশ্যন ডেঞ্চিটি ক্ষেত্ৰত ইম্পেক্ট পেলায় প'ৰ ইনফ্ৰাষ্ট্ৰাকচাৰ এণ্ড মেনগ্ৰোভ লছ হয় আমি জানো মেনগ্ৰোভৰ লছ হয় চি লেভেল ৰাইজ হয় এণ্ড আৰ্বানাইজেশ্যনত আমি দেখি পালোঁ এইখিনি বস্তুৰ ক্ষেত্ৰত আমাৰ বহুতখিনি ট্ৰপিকেল চাইক্লনৰ ৰিলেটেড আমাৰ বহুতখিনি ডেমেজ আৰু এফেক্ট আমি দেখা পাওঁ ঠিক আছে আৰু ডিজাষ্টাৰ মেনেজমেণ্ট এণ্ড ক্লাইমেট চেঞ্জৰ ৰিলেটেড আমাৰ ইম্পৰ্টেণ্ট হয়
ছ'চিয়েল ভালনাৰেবিলিটিৰ ক্ষেত্ৰত GS1 GS3 ক্ষেত্ৰত এইটো টপিক আমাৰ ইম্পৰ্টেণ্ট হয় ঠিক আছে আমি ডিটেইলছত কেতিয়াবা চাইক্লনছৰ কথা আমি জিঅ'গ্ৰাফিত পঢ়োঁ ধুনীয়াকৈ ডিটেইলছত আশা কৰোঁ আপোনালোকে পঢ়িছে যদি এনেকুৱা টপিকবিলাকত কেতিয়াবা ডিটেইল এনালাইচিছ লাগে মোক ক'ব মই ডিটেইলছত ল'ম আজি আমি এইটো ছেগমেণ্টত জাষ্ট আমি ইম্পৰ্টেণ্ট নিউজখিনিয়ে কভাৰ কৰিম মষ্টলি ঠিক আছে আমি ইমান বেকগ্ৰাউণ্ডত নাই যোৱা এতিয়া MCQs এণ্ড মেইনছ কুৱেশ্যন দি দিছোঁ সেইখিনিও চাব ট্ৰাই কৰিব এতিয়া নেক্সট টপিকটোত আহোঁ ৰিটেইল ইনফ্লেশ্যন হিটছ আ হিষ্টৰিক ল' অফ 0.25% ইন অক্টোবৰ 2025 আমি দেখি পালোঁ অক্টোবৰত ইণ্ডিয়াৰ যোনটো কনজিউমাৰ প্ৰাইচ ইণ্ডেক্স আমি জানো আপোনালোকে ইকনমিত পঢ়িছে ৰিটেইল ইনফ্লেশ্যন যোনটো ড্ৰপ হৈছে বাই 0.25% ইয়াৰ অন ইয়াৰ যোনটো এটা লোৱেষ্ট লেভেল ৰেকৰ্ডেড ইন দ্য কাৰেণ্ট ছিৰিজ বুলি কৈছে এইটো লোৱেষ্ট বুলি কৈছে ঠিক আছে হিষ্টৰিক ল' 0.25% The sharp falls from previous month is attributed to মানে কিয় হৈছে বুলি কৈছে সেইটো A steep decline in food and beverage prices এটা ডিক্লাইন আমি দেখা পাইছোঁ বেভাৰেজ আৰু ফুডৰ ক্ষেত্ৰত ভেজিটেবল মেইনলি শাক পাচলিৰ ক্ষেত্ৰত আমি দেখা পাইছোঁ যোনটো -7.57% আমি অক্টোবৰৰ পৰা দেখা পাইছোঁ অক্টোবৰত ফইল হৈছে প্ৰাইচ ঠিক আছে দামবিলাক কমিছে চ' সেইটো কাৰণে আমি ক'ব পাৰোঁ Then আমাৰ এটা ৰিজন হ'ব পাৰে the effect of recent administrative measure including GST rate cut on mass consumption item GST ৰেটটো বহুত কাট হৈছে বুলি আমি দেখা পাইছোঁ বহুত আইটেমছত বহুতখিনি প্ৰডাক্টছত আমি দেখা পাইছোঁ GST ৰেট কাট হৈছে চ' সেইটো এটা ৰিজন বুলি কৈছে ফেভাৰেবল বেছ এফেক্ট এটা ৰিজন বুলি কৈছে that is high price level in the comparative period last periodত যোনটো প্ৰাইচ আছিল সেইটো তুলনাত এতিয়া প্ৰাইচটো কম চ' বেছ এফেক্টটো ইমপ্লিমেণ্ট হৈছে বুলি কৈছে চ' সেইটো ক্ষেত্ৰত আমি চাব গ'লে তেতিয়া আমি এইটো এতিয়াও কম দেখিম যোৱা বছৰৰ তুলনাত যদি আমি কম্পেয়াৰ কৰোঁ ৰাইট চ' ডেছপাইট দ্য ড্ৰপ ইন ডেডলাইন ইনফ্লেশ্যন ক'ৰ ইনফ্লেশ্যন হুইচ এক্সক্লুড ফুড ক'ৰ ইনফ্লেশ্যন মানে এইটো ফুড ফুৱেল এণ্ড চাম ভলেটাইল আইটেম এক্সক্লুড কৰি পেলাই ৰিমেইন এলিভেটেড এৰাউণ্ড 4.4% ইন অক্টোবৰ চ' দিছ নাম্বাৰ ইজ ছিগনিফিকেণ্ট ফ্ৰম আ পলিচি ভিউ পইণ্ট দ্য ইনফ্লেশ্যন ৰিডিং ইজ বিল' দ্য লোৱাৰ ৰেঞ্জ অফ ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া প্ৰেডিক্টেড ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া এটা বেণ্ড প্ৰেডিক্ট কৰি দিয়ে যে 2.2 পৰা 6%ৰ ভিতৰত হ'ব লাগে ৰাইট চ' সেইটোৰ বিল' বুলি কৈছে সেইটোৰ বিল' আছে RBI যোনটো এটা টাৰ্গেট এটা দিয়া যায় সেই টাৰ্গেটটোৰ বিল' আছে ঠিক আছে চ' হেডলাইন ইনফ্লেশ্যন যদি ড্ৰপ হৈছে বুলি কৈছে ক'ৰ ইনফ্লেশ্যনটো এলিভেট হৈ আছে 4.4%ত আছে ক'ৰ ইনফ্লেশ্যনটো ফুড আৰু ফুৱেল আৰু ভলেটাইল আইটেম যেতিয়া আমি ইনক্লুড নকৰোঁ তেতিয়া যদি আমি চাওঁ নকৰি পেলাই তেতিয়া আমাৰ এলিভেটেই হৈ আছে ঠিক আছে চ' এইটো এনেকুৱা টপিকবিলাকো আমাৰ ইকনমি গভৰ্নেন্স এছ এ পেপাৰৰ কাৰণে ইম্পৰ্টেণ্ট হয় জানি থাকিব লাগে আমি ট্ৰেণ্ডটো কেনেকৈ হৈ আছে কি চেঞ্জেছ আহি আছে আমাৰ সেই বস্তুখিনি আমি জানি থাকিলে আমাৰ কাৰণে হেল্প হয় ইয়াতো মই MCQs দি দিলোঁ MCQs আৰু মেইনছৰ কাৰণে কুৱেশ্যন দিছোঁ কি পইণ্টছটো ৰিমেম্বাৰ কেইটামান মই শ্বৰ্টত দি দিছোঁ সেইখিনি অকণমান চাই ল'ব বেছ এফেক্ট কি হয় সেইখিনি মই ইয়াত লিখি দিছোঁ ধুনীয়াকৈ চাই ল'ব হা ইয়াত এটা সৰু মানে চমুকে এটা নিউজ দিছোঁ আমিতো পাই আছোঁ ৰেড ফৰ্টত দিল্লীত যোনটো কাৰ এক্সপ্ল'শ্যন হৈছে সেইদিনা চ' সেইটোৱে এটা মানে আমি নিউজত আমি পায়ে আছোঁ ৰাইট সেইটোৱে কিমান ইম্পেক্ট পেলাইছে চ' আমি এটা হেৰি পালোঁ এতিয়া এইবাৰ এটা নিউজ পালোঁ সেইটো ৰিলেটেড আজি যে হাই ইণ্টেনচিটি কাৰেণ্ট এক্সপ্ল'জন নিয়াৰ দ্য ৰেড ফৰ্ট লালকিল্লা এৰিয়া আমাৰ দিল্লীত হৈছিল যোনটো তাৰ ইনভেষ্টিগেশ্যন চলি আছিলে ৰাইট তাত এটা আপডেট আমি পালোঁ যে অথৰিটিজ হেভ ট্ৰিটেড ইট এজ এ ছিৰিয়াছ টেৰৰ ইনচিডেণ্ট চ' টেৰৰ ৰিলেটেড ইনচিডেণ্ট বুলি এইটো কৈছে ঠিক আছে ইনভল্ভ এণ্টি টেৰৰ প্ৰভিজন এণ্ড NIED পুলিচ হেভ ইনভল্ভড ইন ৰেডছ এণ্ড প্ৰব এক্টিভিটিজ চ' এইটো এটা এণ্টি টেৰৰ প্ৰভিজনছ আনিছে বিকজ এইটো এটা টেৰৰ এক্টিভিটি বুলি তেওঁলোকে কৈছে তেওঁলোকে ডাউট কৰিছে এইটো চ' দিছ ইনচিডেণ্ট হেজ প্ৰম্পটেড হাইটেণ্ড ছিকিউৰিটি এলাৰ্ট এণ্ড নেশ্যনেল ডিবেটছ অন এক্সপ্ল'চিভছ আৰ্বান ছিকিউৰিটি এণ্ড ইণ্টেলিজেঞ্চ ফেইলিয়াৰ্ছ ঠিক আছে এক্সামৰ ক্ষেত্ৰত আমাৰ কিয় ইম্পৰ্টেণ্ট হয় বিকজ ছিকিউৰিটি এণ্ড ইণ্টাৰনেল থ্ৰেটছৰ ৰিলেটেড আমাৰ কাউণ্টাৰ টেৰৰিজিম পলিচি পুলিচ ইণ্টেলিজেঞ্চ কোঅৰ্ডিনেশ্যন ইনভেষ্টিগেটিভ ল সেইবিলাক ৰিলেটেড ডিজাষ্টাৰ ৰেছপন্স আমি কেনেকৈ কৰিব লাগে চ' ডিজাষ্টাৰ মেনেজমেণ্টৰ ক্ষেত্ৰত চ' তেনেকুৱা ক্ষেত্ৰত আমি মানে টেৰৰিজিম ৰিলেটেড তেনেকুৱা টপিক কেতিয়াবা যদি আমাৰ কাৰেণ্ট এফেয়াৰ্ছ
ছত নিউজত যদি থাকে সেই বস্তুখিনি অকণমান চাব লাগে চ' আমি এক্সাম্পল হিচাপে কেতিয়াবা এনচাৰ্ছত আমি ইনক্লুড কৰিব পাৰোঁ আৰু কি ষ্টেপছ ল'ব লাগে কি ষ্টেপছ লৈছে কি একশ্যন লোৱা গৈছে টু কাউণ্টাৰ ইট চ' তেনেকুৱা টাইপৰ এংগলৰ পৰা আমি চাবলৈ চেষ্টা কৰিব লাগে আমাৰ যি নিউজে আহে ধৰি লওক কিছুমান নিউজ আমাৰ ডাইৰেক্টলি ৰিলেটেড নহয়গৈ এক্সামৰ কাৰণে কিন্তু তাৰ ৰিলেটেড কিছুমান কথা থাকে যোনবোৰ বস্তু আমি জানিলে আমাৰ বহুত ক্ষেত্ৰত আমাৰ হেল্প হয় আমি এক্সামতো আমি কেনেকৈ ইনক্লুড কৰি আহিব পাৰোঁ এক্সাম্পল হিচাপেও আমি ইনক্লুড কৰিব পাৰোঁ কিছুমান নিউজ ঠিক আছে চ' এই বস্তুটো আমাৰ এটা ছিৰিয়াছ টেৰৰ ৰিলেটেড ইনচিডেণ্ট বুলি আমি এইটো পালোঁ সেইটো কাৰণে মই সেই বস্তুটো ইনক্লুড কৰিলোঁ চমুকৈ ইয়াতে তাৰপিছত আমি চাওঁ নেক্সট টপিকটোত আহিছোঁ Infosys Prize 2025 for research on Prakrit's DNA renewables. আমাৰ এইটো Science and Technology পেপাৰ যোনটো আমাৰ GS পেপাৰ 3 আমাৰ লাগে তাৰ কাৰণে এইটো নিউজ ইম্পৰ্টেণ্ট হৈ যায় যে Infosys Science Foundation-এ 3জন উইনাৰ্ছ চিলেক্ট কৰিছে ফ্ৰম 6 কেটেগৰিজ আমি দেখিলোঁ এইখিনি বস্তু অকণমান চাই ল'ব নামকেইটা অকণ মনত ৰাখিব চেষ্টা কৰিব মেথমেটিকেল ছায়েন্সৰ কাৰণে কাক কৰিলে হিউমেন এণ্ড ছ'চিয়েল ছায়েন্সৰ কাৰণে আমাৰ এইখিনি বস্তু এবাৰ চাই ল'ব ঠিক আছে মই দি দিছোঁ ইয়াত মই PDF-টোতো দিয়াই থাকিব PDF-টোত আপোনালোকে ভালকৈ এবাৰ চাই ল'ব আৰু চকুটো ফুৰাই থ'লে মনত থাকিব বস্তুখিনি দেখিলে আপোনালোকৰ মনত পৰিব এনেকুৱা ধৰণৰ নিউজবিলাক আমি জানিব লাগে বিকজ ইট এনকাৰেজেছ ৰিচাৰ্চ ইন এক্সেলেঞ্চ ইন ইণ্ডিয়া ৰিচাৰ্চৰ এক্সেলেঞ্চক এনকাৰেজ কৰিবৰ কাৰণে দিয়া যায় ন এইটো এৱাৰ্ডটো চ' সেইটো বস্তু এনকাৰেজ কৰে ইট প্ৰম'টছ ষ্টেম হিউমেনিটিৰ বেলেঞ্চ ইন হায়াৰ এডুকেশ্যন ছায়েন্স এণ্ড টেকন'লজি ইঞ্জিনিয়াৰিং মেথমেটিক্স এণ্ড হিউমেনিটিজ চ' যোনটো মানে বেলেঞ্চ এটা হায়াৰ এডুকেশ্যনত প্ৰম'ট কৰে ঠিক আছে এণ্ড ইটছ ৰেলেভেণ্ট ফৰ ইনোভেশ্যন এডুকেশ্যন পলিচি এণ্ড ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট সেইখিনি ক্ষেত্ৰত আমি দেখোঁ ৰেলেভেণ্ট হয় চ' তেনেকুৱা টাইপৰ টপিকবিলাক আমাৰ কেতিয়াবা এক্সামত আহে বিকজ ইটছ ইম্পৰ্টেণ্ট ঠিক আছে চ' ইয়াতো মই প্ৰিলিমছৰ MCQs আৰু প্ৰিলিমছ বুলি এনি কাইণ্ড অফ কম্পিটিটিভ এক্সামছতে আমাৰ ইম্পৰ্টেণ্ট হৈ যায় চ' MCQs আৰু মেইনছৰ কাৰণে প্ৰিলিমছৰ APSC and UPSC মেইনছত এনেকুৱা টপিক কেতিয়াবা আহি যাব পাৰে চ' সেইখিনি বস্তুৰ কাৰণে এইটো দিলোঁ আপোনালোকে চেষ্টা কৰিব ঠিক আছে চ' নেক্সটটো আমি চাই লওঁ অলপ নেশ্যনেল ট্ৰাইবেল ফিল্ম ফেষ্টিভেল 2015-25 বিগিনছ ইন ইম্ফলত আমি দেখিছোঁ 4দিনীয়া এটা ফেষ্টিভেল ষ্টাৰ্ট হৈছে ইম্ফল মণিপুৰ তাত আমাৰ কালচাৰ মণিপুৰৰ যোনখিনি কালচাৰ চিনেমা ইণ্ডিজিনিয়াছ ট্ৰাইবেল কমিউনিটিসকলৰ যোনখিনি ভইচ সেইখিনিক ৰিফ্লেক্ট কৰে সেইখিনি হাইলাইট কৰিছে এটা ধুনীয়া ফেষ্টিভেল য'ত মানে ফিল্ম স্ক্ৰিনিং হ'ব কালচাৰেল পাৰফৰ্মেঞ্চ পেনেল ডিছকাশ্যন ইণ্টাৰ ট্ৰাইবেল এক্সচেঞ্জ সেইখিনি হ'ব আমি ধুনীয়াকৈ কালচাৰটোৰ বিষয়ে বুজিব পাৰিম এনেকুৱা আমি যদি ট্ৰাইবেল ফিল্ম ফেষ্টিভেল তেনেকুৱা ফেষ্টিভেলবিলাক যদি আমি এটেণ্ড কৰিব পাৰোঁ তেতিয়া আমি বহুতো বস্তু আমি বেলেগ ট্ৰাইবৰ বিষয়ে আমি জানিব পাৰোঁ ঠিক আছে চ' এইটো এটা বহুত ধুনীয়া ফেষ্টিভেল হ'ব গৈ আছে ফিল্ম ফেষ্টিভেল মণিপুৰত তাৰপিছত আমাৰ এনেকুৱা টাইপৰ টপিকবিলাকো ইম্পৰ্টেণ্ট হৈ যায় ডাইৰেক্টলি ইম্পৰ্টেণ্ট নহ'লেও আমি তেনেকুৱা পাছিং ৰেফাৰেঞ্চত আমি ইউজ কৰিব পাৰোঁ কেতিয়াবা কিছুমান টপিকৰ ক্ষেত্ৰত চ' তেনেকৈ সেইটো কাৰণে মই জাষ্ট পালোঁ আজি নিউজত মই চ' ইনক্লুড কৰি দিছোঁ এইটো আপোনালোকে এবাৰ চাই ল'ব দেন ইয়াতো মই MCQ আৰু এনেকুৱা ৰিলেটেড একজেক্টলি তেনেকুৱা নহয় ট্ৰাইবেল ফিল্ম ফেষ্টিভেল মানে কিয় ইম্পৰ্টেণ্ট হয় বা তেনেকুৱা ৰিলেটেড ট্ৰাইবেল কমিউনিটিজৰ ডেভেলপমেণ্টৰ কাৰণে আমাৰ এনেকুৱা ফেষ্টিভেলছবিলাক হোৱাটো কিয় ইম্পৰ্টেণ্ট হয় তেনেকুৱা টাইপৰ ৰিলেটেড আমাৰ কেতিয়াবা টপিক আহি যায় চ' তাত আমি লিখিব পাৰোঁ যে এনেকৈ পেলাই হৈছে মণিপুৰত ৰাইট চ' তেনেকৈ আমাৰ হেল্পফুল হৈ যায় এক্সামৰ কাৰণে এনেকুৱা টপিকবোৰো অ'কে বাকী PDF থাকিব আপোনালোকে এবাৰ চাই ল'ব ভালকৈ চ' আজিৰ কাৰণে ইমানেই আছিলে কালি আমি লগ পাম কালিৰ দিনটোত আমাৰ কি ইম্পৰ্টেণ্ট নিউজ আহিল সেইখিনি লৈ পেলাই এক্সাম পাৰ্চপেক্টিভৰ পৰা চ' টিল দেন টেক কেয়াৰ কিপ ষ্টাডিং বাই টেক কেয়াৰ